নিশা হঠাতে অহা এজাক প্রচণ্ড ধুমুহা বরষুণ আৰু খীৰা বৃষ্টিয়ে ক্ষতিগ্রস্ত করলে তিনিচুকীয়া চহৰৰ লগতে কাষৰীয়া অঞ্চলসমূহ। তিনিচুকীয়া চহৰৰ মাজমজিয়াত উভালি পৰিছে প্রকাণ্ড প্রকাণ্ড গছ, যাৰ ফলত যাতায়াতৰ লগতে বিদ্যুৎ সেৱা বিচ্ছিন্ন হৈছে। 37 গ্রাস্ত ঘাইপথৰ ওপৰত প্রকাণ্ড গছ পৰি কেইবাখনো বাহন ক্ষতিগ্রস্ত হৈছে। এই ধুমুহাৰ ফলত বহু লোক গৃহহাৰা হোৱাত আশ্রয় শিবিৰত আশ্রয় লবলগীয়া হৈছে। নিশাই শ্রমমন্ত্রী সঞ্জয় কিষাণ ঘটনাস্থলীত উপস্থিত হৈ ভুক্তভোগী পৰিয়ালসমূহৰ খবৰ লোৱাৰ লগতে আশ্রয় শিবিৰত থকা লোকসকলৰ খবৰ লৈছে। নিশাই সৃষ্টি হওয়া অরাজক পরিস্থিতি মোকাবিলা করবলে জরুরীকালীন সেবা দুর্যোগ ব্যবস্থাপনা বাহিনীর আর্তজনক উদ্ধারের দুর্যোগস্থলীত নামিছে তিনিচুকীয়ার উপায়ুক্ত স্বপ্নীল পাল। আর আপনার এই মুহূর্তে আমি সেই দৃশ্য দেখাবলে চেষ্টা করছো। পথ বন্ধ হয়েছে, প্রকাণ্ড প্রকাণ্ড গছ পথের উপর বাগুড়ি পড়ছে, এজাক হঠাৎ প্রচণ্ড ধুমুহা হয়েছিল, বরষুণ আর শিলাবৃষ্টিয়ে ক্ষতিগ্রস্ত করেছে তিনিচুকীয়া শহরখনের কাষরীয় অঞ্চলসমূহ। আৰু এই বিষয়টো সংক্ৰান্তত আমাক অধিক জনাব উপাসনা বৰুৱা। এই মুহূৰ্তত উপস্থিত আছোঁ তিনিচুকীয়া চহৰৰ মাজমজিয়াত, আৰু কিছু সময় পূৰ্বে অহা প্ৰচণ্ড ধুমুহাই ইতিমধ্যে দেখা গৈছে তিনিচুকীয়া চহৰখন ইতিমধ্যে টচ নচ কৰি পেলাইছে। আৰু তিনিচুকীয়াৰ যি চুবুৰীয়া অঞ্চল আছে, গাঁও অঞ্চল আছে, শতাধিক লোকৰ ইতিমধ্যে ঘৰ ভাঙি ইতিমধ্যে লোকসকল দিশহাৰা হৈছে আচলতে এই মুহূৰ্ত ক'ব লাগিব। আৰু যিটো মই টাউনৰ মাজমজিয়াত আছোঁ, মই দেখাইছোঁ বৰ্তমান সেই চহৰখনৰ দৃশ্য। এই মুহূৰ্তত দেখা গৈছে প্ৰকাণ্ড প্ৰকাণ্ড গছ ইতিমধ্যে গাড়ীৰ ওপৰত, যিসকল বাহন আছে বাহনৰ ওপৰত আচলতে এনেদৰে পৰি গৈছে। তাৰ লগতে লাইটৰ যি পষ্টসমূহ ইতিমধ্যে উঘালি পৰিছে। মই দেখুৱাইছোঁ নিউজ 18 দৰ্শক আচলতে কেনেধৰণৰ প্ৰচণ্ডাই ধুমুহা আচলতে তিনিচুকীয়া যি মাজমজিয়াত থকা টাউন বা ওচৰ চুবুৰীয়া অঞ্চল ইতিমধ্যে টচ টচ কৰি পেলাইছে। যিখন ডি পি এছৰ বাছ মোৰ কেমেৰাত দেখুওৱা হৈছে, এখন ডি পি এছৰ বাছ এই মুহূৰ্তত বাছৰ ওপৰত যিহেতু এখন প্ৰকাণ্ড গছ ইতিমধ্যে পৰিছে। আৰু এনেধৰণে কেৱল তিনিচুকীয়া এই তিনিকুণীয়া এটা নহয়, তিনিচুকীয়াত ইতিমধ্যে চুবুৰীয়া অঞ্চল বা এনেদৰে প্ৰকাণ্ড প্ৰকাণ্ড গছ পৰি ইতিমধ্যে হাইৱে বন্ধ হৈ আছে, তাৰ লগতে বহুত ঠাইত বন্ধ হৈ আছে। মই এখন দেখাইছোঁ ইতিমধ্যে এখন বাহন মোৰ সন্মুখত দেখা পোৱা গৈছে, এখন দেখুৱাইছে নিউজ দৰ্শকক আচলতে কেনেদৰে এইখন বাহন আচলতে কোনোবা এজন ব্যক্তিৰ আচলতে এইখন বাহন আচলতে তেওঁ থৈ আচলতে যিটো আজি ঈদৰ দিন বুলি ক'ব লাগিব ইতিমধ্যে, আৰু এনেদৰে তেওঁ থৈ পিনে হয়তো ওচৰে পাজৰে ক'ৰবাত গৈছিলে, কিন্তু এই মুহূৰ্তত এই গছ পৰি আচলতে কেইবাখনো বাহন ইতিমধ্যে ক্ষতিগ্ৰস্ত হৈছে। আৰু মই দেখুৱাইছোঁ নিজৰ দৰ্শকক আচলতে কেৱল এই তিনিচুকীয়া তিনিকুণীয়া নহয়, তিনিচুকীয়াৰ কেইবাটাও ঠাই বা লগতে তিনিচুকীয়াত যিহেতু চুবুৰীয়া অঞ্চল যিটো গাঁওসমূহ আছে, গাঁৱৰ মাজত ইতিমধ্যে প্ৰকাণ্ড প্ৰকাণ্ড গছ পৰি ইতিমধ্যে লোকসকল দিশহাৰা হৈছে। ইতিমধ্যে বহুতো আচলতে যি গ্ৰামাঞ্চলৰ লোকসকল আছে তেওঁলোকে নিজৰ ঘৰ ইতিমধ্যে হেৰুৱাইছে। আৰু দেখা পোৱা গৈছে কেনেদৰে দৃশ্য আচলতে মোৰ সন্মুখত যিটো লোকসকল আছে ইতিমধ্যে তিনিচুকীয়াবাসী ৰাইজ ইতিমধ্যে একত্ৰিত হৈছে আচলতে। আৰু যিহেতু মই বৰ্তমান যিহেতু দেখা পোৱা গৈছে আচলতে কেনেধৰণৰ এটা দৃশ্য আচলতে এই মুহূৰ্তত ক'ব লাগিব, দাদা সেই ভয়ংকৰ যি দৃশ্য আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতু দেখিছে আৰু কেইবাটাও ঠাই তিনিচুকীয়াত এনেকুৱা ধৰণৰ অৱস্থা কি ক'ব। মই ইয়াতে আছিলোঁ, মোৰ দোকান আছে ইয়াত। সেই গাছটো যেতিয়া পৰিছে একদম পুৰা ঘূৰি ঘূৰি কিনে একদম বছৰ ওপৰত পৰিছে। সেই গাছটো পুৰা বিজুলী খম্বা চব একদম পুৰা হাৱাত ফুৰি আছিলে একদম। এনেকুৱা তেজ আজিলৈকে মই চোৱা নাই বতাহটো, বাপৰে এনেকুৱা ডেঞ্জাৰ বতাহ পুৰা লাইফত চোৱা নাই। একদম স্পটত মই চাই আছিলোঁ, বাপৰে বাপ এনেকুৱা ডেঞ্জাৰ বতাহ মই একদম জিন্দগীত চোৱা নাই। হয় নিশ্চয়কৈ এই মুহূৰ্তত আচলতে লোকসকল আতংকিত হৈ আছে, কিন্তু কিছু সময় পিছত হয়তো আমি গম পাম যে ক'ত কি হৈছে। কিন্তু ইতিমধ্যে আমাৰ হাতত যিখিনি তথ্য বৰ্তমান আহি পৰিছে, দেখা গৈছে এক তিনিচুকীয়াত এই মুহূৰ্তত এক মানে যিটো পৰিস্থিতিৰ সৃষ্টি হৈছে অতি ভয়ানক পৰিস্থিতি, কিয়নো এনেদৰে যিহেতু পথে কাষে কাষে ইতিমধ্যে বা পথৰ ওপৰতে নেশ্যনেল হাইৱেৰ ওপৰত আমি বৰ্তমান উপস্থিত আছোঁ। ওপৰতে এটা কথা ক'ব লাগিব, যিহেতু এনেদৰে টচ মচ কৰা দেখা গৈছে ধুমুহাই আচলতে কেনে এক পৰিস্থিতি আচলতে সৃষ্টি কৰিছে এই মুহূৰ্তত দেখাইছোঁ আচলতে সকলোৰে মাজত হাহাকাৰ। আৰু মোৰ লগত যিহেতু চাহ জনজাতি কল্যাণ মন্ত্ৰী আছে সঞ্জয় কিষাণ, মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম। তেওঁ নিজে আচলতে এই যি পৰিৱেশ চাবলৈ আহি উপস্থিত হৈছে, কি ক'ব দাদা এই মুহূৰ্তত আহিল আৰু বতাহ ধুমুহা আহিল যাৰ ফলত তিনিচুকীয়াৰ বিভিন্ন প্ৰান্ততেই এনেকুৱা ধৰণৰ খবৰ আহি আছে। বিশেষকৈ তিনিচুকীয়াৰ এই পথটোত এজোপা গছ পৰি বাহনো নষ্ট হৈছে, এখন বাছো নষ্ট হৈছে। আপুনি পৰিদৰ্শন কৰিবলৈ আহিছিল, অতি দুৰ্ভাগ্যজনক ঘটনা। আচলতে আমি প্ৰায় গাঁও বা চাউগেশ্বৰ অঞ্চলত এনেধৰণৰ ধুমুহা দেখিছোঁ, কিন্তু তিনিচুকীয়া চহৰতে এনেধৰণৰ বিধ্বংসী ধুমুহা হয়তো তিনিচুকীয়াবাসীয়েও দেখা নাছিলে। আজি খন্তেক আগতে দেখিছে, অতি মানে প্ৰায়বিলাক গছে উঘালি পৰিছে আৰু বহুতৰ ঘৰত ছাদ সম্পূৰ্ণভাৱে উৰি গৈছে। আৰু দেখিছে ইয়াত গাড়ী এখন এতিয়াও চেপা খাই আছে,
ভগবানে আশীর্বাদ করার কারণে যিজন ব্যক্তি ইয়াতে আছে তেখেতে ভাগ্যকর্মে বাঁচিছে। তেওঁ গাড়ির পৰা যদি অলপ ইফাল ইফাল হওয়া হলে হয়তো তাক আমি এতিয়া হেরাই পেলালোহেতেন, এনেকুৱা এটা পরিস্থিতি আছে। আৰু স্বয়ং আমাৰ জিলা উপায়ুক্তর ঘরের উপরও গছ পড়েছে, তেওঁ উপায়ুক্ত ডাঙরিয়া বন্দী হয়ে আছে, তাত ওলাই আহিব পৰা নাই, লগতে বহুকেইটা রাস্তা সম্পূর্ণভাবে বন্ধ হয়ে পড়েছে। মুঠতে অতি বিধ্বংস রূপ এটা দি গল এই ধুমুহাই, অতি বিধ্বংসী রূপ লৈছিল ধুমুহায়। তিনিচুকীয়াবাসী আগে পিছে তেনেকুৱা ধুমুহা দেখা নাই বুলি কৈছে উপাসনা বৰুৱা গোস্বামী, আমাৰ সৈতে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছে। উপাসনা, আপোনাৰ ওচৰলৈ আহিছো, পাছফালৰ দৃশ্য দেখিলে গম পোৱা যায় যে সেই গছডাল হয়তো তাৰ পৰা আঁতৰাইছে, মূল পথৰ পৰা আঁতৰাইছে, তেওঁলোকে কাষলৈ কৰিছে, কিন্তু আৰু বিভিন্ন ঠাইত হয়তো এতিয়াও তেনেধৰণে গছে চেপা মাৰি আছে বা গছ পৰি আছে, সেই বিষয়ে সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম। হয় কৃপাঞ্জল, নিশ্চয়কৈ মই বৰ্তমান উপস্থিত আছো তিনিচুকীয়া বৰগুৰি লেজাইহোলা গাঁৱত, আৰু এই মুহূৰ্তত যিটো ক'ব লাগিব এক যি দৃশ্য আমি দেখিছো সম্পূৰ্ণৰূপে আচলতে ধ্বংসলীলা চলাইছে যোৱাকালি এজাক ধুমুহা শিলাবৃষ্টি আৰু বৰষুণে, আৰু যিটো গতিগতিত আহিছে আচলতে গতিবিধিত, আৰু ক'ব লাগিব সকলোৱে আচলতে আতংকিত হৈ পৰিছিলে ৰাইজ, আৰু এঘণ্টা ধৰি এই ধুমুহাৰ তাণ্ডৱ চলিছিলে, আৰু তাৰ পিছত যিহেতু লোকসকলে যিটো দুখান্ত হোৱাৰ পিছৰ পৰিৱেশ যিটো আমি ক'ব লাগিব, পথচোৱাত যিহেতু প্ৰকাণ্ড প্ৰকাণ্ড গছ পৰিছে, তাৰপিছত মানুহৰ যিটো ঘৰ ইতিমধ্যে ক্ষতিগ্ৰস্ত হৈছে, বাহন ক্ষতিগ্ৰস্ত হৈছে, গৃহহীন হৈছে লোকসকল, আৰু সেই লোকসকলক বৰ্তমান শিবিৰলৈ লৈ যোৱা হৈছে। মানে যিটো পৰিস্থিতি কৃপাঞ্জল কালি হৈছে সেয়া হয়তো ভাবিব পৰা নাযায়, আৰু যিহেতু প্ৰত্যক্ষদৰ্শী আমাক ইতিমধ্যে জনাইছে যে তেখেতৰ চকুৰ আগত যি সময়ত আচলতে ধুমুহা যাক আহিছিলে বা তেওঁ নিজৰ চকুৰে দেখিছিলে যে প্ৰকাণ্ড প্ৰকাণ্ড গছ উঘালি আচলতে ক'ৰবাৰ গছ লৈ ক'ৰবাত পেলাইছে, আচলতে সেয়ে তিনিচুকীয়াৰ মাজমজিয়া আচলতে দৃশ্য। আৰু যিহেতু 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত এতিয়া বৰ্তমানো কেইবাটাও গছ ইতিমধ্যে কালিৰ ভাগত যিটো উঘালি পৰিছিলে, তাৰ পিছত উপায়ুক্তৰ যি কাৰ্যালয় আমি জানিব পাৰিছোঁ তাৰ সমূহতো বা এছ পি অফিচৰ সমূহতো বিভিন্ন ধৰণৰ গছ পৰি আছে, লগতে উপায়ুক্তৰ যি বাসগৃহতো কালি গছ পৰি ইতিমধ্যে তেওঁ কেইবাঘণ্টা ধৰি ঘৰত বন্দী হৈ আছিলে, ওলাব পৰা নাছিলে, তাৰ পিছমুহূৰ্ততে ওলাই আহিছে যদিও তেওঁ গোটেই চহৰখন পৰিদৰ্শন কৰিছে, লগতে আছিলে শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণ, জৰুৰী কামান সেৱা ইতিমধ্যে নিয়োগ কৰা হৈছে, তাৰ লগতে অতি সোনকালে যাতে এই পথচোৱা যাতে ক্লিয়াৰ কৰিব লাগে বুলি ইতিমধ্যে জানিবলৈ দিছে, আৰু কালি যিটো নিশাৰ ভাগতে কাম আৰম্ভ হৈ গৈছে, যিটো লাইট সম্পূৰ্ণৰূপে তিনিচুকীয়া চহৰত বন্ধ হৈ পৰিছে, আৰু গ্ৰামাঞ্চলসমূহৰ যদি কথা ক'বলৈ যাওঁ কৃপাঞ্জল, গ্ৰামাঞ্চলসমূহতো বৰ্তমান ধ্বংসলীলা চলাইছে ধুমুহাই, আৰু তাতো আমি দেখিবলৈ পাইছোঁ সম্পূৰ্ণৰূপে লোকসকল গৃহহীন হৈছে। মোৰ পিছফালে যিহেতু দেখিছে এটা প্ৰকাণ্ড গছ, কেৱল এটা বাসগৃহ যিহেতু মই উপস্থিত আছো, যিহেতু চাবুৱাৰ ডিঞ্জৰ সত্ৰ যিটো প্ৰাক্তন যি সত্ৰাধিকাৰৰ ঘৰত উপস্থিত আছো, আৰু দেখা পোৱা গৈছে ইয়াত প্ৰকাণ্ড যিজোপা গছ আচলতে কালি ধুমুহাৰ ফলত পৰিছে, আৰু কেৱল এটা গছে নহয় কেইবাটাও গছ অঞ্চলজুৰি আচলতে কেইবাটাও গছ তিনিচুকীয়া জিলাৰ যিহেতু লেজাইহোলা জানমুখ তাৰ লগতে বৰগুৰি আৰু দাঁতিকাষৰীয় অঞ্চলসমূহত ইতিমধ্যে গছ পৰি আচলতে সম্পূৰ্ণ যি চহৰখনৰ কথা যদি ক'বলৈ যাওঁ কেইবাটাও ট্ৰেঞ্চফৰ্মাৰ ইতিমধ্যে পৰি আছে, লাইটৰ যিহেতু কালিৰ পৰাই যিটো নাই আৰু হয়তো এসপ্তাহ হয়তো নাহিব পাৰে বুলি কালি মন্ত্ৰী মহোদয়ে জানিবলৈ দিছিলে, কিন্তু যিমান সোনকালে পাৰে আচলতে চেষ্টা কৰিব আচলতে কাৰেণ্ট লৈ অহাৰ বাবে, কিন্তু এই মুহূৰ্তত যদি দেখা গৈছে কালি যি ধুমুহা কৃপাঞ্জল সেয়া ধুমুহা পূৰ্বতে তিনিচুকীয়াবাসী আচলতে যিটো নগৰসমূহত কালি যিটো তিনিচুকীয়া নগৰ তাতে যিটো ধুমুহাৰ তাণ্ডৱ বেছিকৈ দেখিবলৈ পোৱা গৈছে, আৰু পূৰ্বতে এনেধৰণৰ দৃশ্য কোনো তিনিচুকীয়াবাসী আচলতে দেখা নাছিলে, পূৰ্বতে তেনেকুৱা দেখা নাছিলে। অভূতপূৰ্ব এক ঘটনা সংঘটিত হৈছে, সকলোৱে ভয় খাইছে, কিন্তু তেওঁলোকক ইতিমধ্যে মন্ত্ৰীয়ে গৈ আশ্বাস দিছে সকলোখিনি ব্যৱস্থা গ্ৰহণ কৰা হ'ব, উপায়ুক্তগৰাকীও সেই কামত জুটি আছে। ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত উপাসনা বৰুৱা গোস্বামী, আপুনি শেহতীয়া পৰিৱেশ আমাক দেখুৱালে। একেদৰে পশ্চিম কাৰ্বি আংলঙৰ খেৰনি আৰু উমৰাংচুতো নিশা অহা প্ৰচণ্ড ধুমুহাৰ বাবে ৰাইজৰ মাজত হাহাকাৰ লাগিছে। ধুমুহাৰ ফলত উমৰাংচু পথৰ ৰেঞ্জাৰ বিল অঞ্চলত বাগৰিছে কেইবাজোপা প্ৰকাণ্ড প্ৰকাণ্ড গছ। পথত গছ বাগৰি পৰাৰ ফলত বহু সময় ব্যাহত হৈছে যাতায়াত। উক্ত পথেৰে যোৱা অৱস্থাত এখন চাৰিচকীয়া বাহনৰ ওপৰত বাগৰি পৰিছে গছ, যাৰ ফলত গাড়ীখনৰ বিস্তৰ ক্ষতি হৈছে। সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক। ইফালে পথচোৱাত মোকলাবলৈ ৰাইজে চেষ্টা অব্যাহত ৰাখে। আনহাতে ডিউংব্ৰা অঞ্চলতো কেইবাটাও পৰিয়ালৰ বাসগৃহ হৈছে বিস্তৰ ক্ষতি। সমান্তৰালকৈ ডিউংব্ৰা হাইস্কুলৰ অনুষ্ঠানৰ বাবে নিৰ্মাণ কৰা বৃহৎ আকাৰৰ পেণ্ডেল ভাঙি চুৰমাৰ হৈছে প্ৰচণ্ড ধুমুহাত। মানে শিলা বৃষ্টি পুৰা পুৰা হৈছে, মানে গাড়ী চাড়ী একদম পুৰা ইয়াত মানে 500মান গাড়ী আটকি আছে, এইফালে যাব নোৱাৰি এইফালে যাব নোৱাৰি। এতিয়া আমি ৰখি আছোঁ, চাওক আপোনালোকেও চাব পাৰিছে ইয়াত যে কিমান গছ গছনি পৰিছে, আৰু
মানুহ বহুত অসুবিধা হারাগ্রস্ত হয়ে আছে গাড়িও পড়েছে গাড়ির উপরও মানে দুঃখ পাইছে কারেন্টের তার সার বহু ছিঙিছে কারেন্টের তারের কারণে বহু অসুবিধা হয়েছে আমি মানে তারপর বহু কষ্ট করে আইছো বাঁহ সার লগাই কেনে কারেন্টের তার সার হরাই কেনে তারপর আইছো।